কংগ্ৰেছে প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰাৰ পিছৰ পৰা এটা প্ৰশ্ন উত্থাপন হৈছে, সেয়া হৈছে বিৰোধী ঐক্যমঞ্চত ফাট মেলিছে নেকি। কাৰণ কংগ্ৰেছে অসমৰ 14টা লোকসভা সমষ্টিৰ 12টাতে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে আৰু ইয়াকে লৈ বৰ্তমান খগগ্ৰস্ত হৈ পৰিছে বিৰোধী ঐক্যমঞ্চত সংযুক্ত হৈ থকা একাধিক ৰাজনৈতিক দল। ইয়াৰ ভিতৰত অন্যতম হৈছে CPI দল আৰু এই CPIৰ ৰাজ্যিক সম্পাদক সহ একাংশ বিষয়বীয়া মোৰ কাষত বৰ্তমান আছে। ৰাজ্যিক সম্পাদক কনক গগৈ আছে, মই তেওঁলোকৰ পৰা পোনে পোনে জানিব বিচাৰিম আপোনালোকে এই তালিকাক লৈ কিমান সন্তুষ্ট। নিশ্চিতভাৱে এই তালিকাক লৈ আমি সন্তুষ্ট নহয়। যিখন প্ৰকাশ কৰিলে কংগ্ৰেছে প্ৰাৰ্থী তালিকা, এইখনে এইটোৱেই প্ৰকাশ কৰিছে আচলতে তেওঁলোকে অদূৰদৰ্শিতাৰ প্ৰকাশ কৰিছে। কংগ্ৰেছে পূৰ্বৰ যি মানে অভিজ্ঞতা, এই অভিজ্ঞতাৰ পৰা যেন শিক্ষা ল'ব বিচৰা নাই তেনেধৰণৰ আমাৰ অনুভৱ হৈছে। বিগত সময়ছোৱাত যিকেইখন ৰাজ্য বিধানসভা নিৰ্বাচন হ'ল তাত ঐক্যবদ্ধভাৱে যুঁজ নিদিয়াৰ কাৰণেই যে পৰাজিত হৈছে এইটো স্পষ্টভাৱে তাৰ এটা অভিজ্ঞতা। সেই অভিজ্ঞতাৰ পৰা যদি শিক্ষা নলয়, ঠিক তেনেকৈ 2019 চনৰ যিটো অভিজ্ঞতা আছিল সেই অভিজ্ঞতাৰ পৰা তেওঁলোকে শিক্ষা লোৱা আমাৰ পৰিলক্ষিত নহ'ল। ভাবিছিলে যে বিজেপি চৰকাৰে যিধৰণে দেশৰ সংবিধান বিৰোধী, গণতন্ত্ৰ বিৰোধী বা জনগণ বিৰোধী কাম কাজ কৰিছে, এই কাম কাজবোৰ কৰাৰ ফলত ভাবি লৈছে যে মানে দেশত কংগ্ৰেছক পুনৰ দেশবাসী জনগণে আঁকোৱালি ল'ব, কিন্তু এইটো আচলতে ভুল ধাৰণা, তেওঁলোকৰ ভুল এছেচমেণ্ট। সেয়েহে আমি কৈছিলোঁ যে সকলোৱে এয়া ধৰা মনোভাৱেৰে তালিকা সম্পৰ্কত সেইকাৰণে কৈছোঁ আমি এতিয়াও আশাবাদী, আমি এতিয়াও আশাবাদী। চাওক আপোনালোকে যে আমি কংগ্ৰেছ দল কৰা নাই, আমি কমিউনিষ্ট দল কৰিছোঁ, CPI কৰিছোঁ। CPI দল কৰিছোঁ আমাৰ নিজস্বতা বুলি কিবা কথা আছে। আমাৰ অহা কালিলৈ আমি যোৰহাট, লখিমপুৰ আৰু মানে কাজিৰঙা আমি বিচাৰিছিলোঁ, ঠিক তেনেকৈ CPIM বিচাৰিছিলে বৰপেটা। যোৰহাটত যদি গৌৰৱ গগৈ উঠে আপোনালোকে সহমতত উপনীত হ'ব বুলি কৈছিলে। আমি ষ্টেটত এইটো আমি ডিচিশ্যন কৰিছিলোঁ আৰু এই ডিচিশ্যনটো আমি নেশ্যনেল লেভেললৈ আমি প্ৰেৰণ কৰিছিলোঁ, গতিকে এই কথাটো আছে। কিন্তু এতিয়া ৰাষ্ট্ৰীয় নেতৃত্বই অহা পৰহিলৈ 15 তাৰিখে আমাৰ ৰাষ্ট্ৰীয় এক্সিকিউটিভ মানে কাৰ্যনিৰ্বাহকৰ সভা আছে। এই সভাই যি সিদ্ধান্ত কৰি যি নিৰ্দেশনা দিব সেই নিৰ্দেশনাই আমি মানিম। এইটো কোনো 15 মাৰ্চত আছে, সেইটো যি নিৰ্দেশনা দিব সেইটোৱে মানিম। এতিয়া কংগ্ৰেছে এইটো কৰিব লাগিছিলে, বৰপেটাটো এৰিব লাগিছিলে CPIMক, ঠিক তেনেকৈ আমাৰ কাৰণে হয় লখিমপুৰ, নহয় কাজিৰঙা, কোনোবা এটা দিব লাগিছিলে। আমিতো সেইটো কণ্ডিশ্যনহে দিছিলোঁ, যদি গৌৰৱ গগৈ হয় তেতিয়াহ'লে যিকোনো এটা আমাৰ কাৰণে ৰাখক, এইটো আমি কৈছিলোঁ। গতিকে এইটোতো এতিয়া দেখা পোৱা নগ'ল, গতিকে লৈ নিশ্চিতভাৱে অসন্তুষ্টি আছে, থাকিব। যোৰহাট লোকসভা সমষ্টিত যদিহে গৌৰৱ গগৈ প্ৰতিনিধিত্ব আগবঢ়াই আপোনালোকে তেওঁক সহযোগ কৰিব বুলি কৈছিলে, এতিয়া সহযোগ থাকিবনে গৌৰৱ গগৈৰ প্ৰতি? চাওক, মই পুনৰ কৈছোঁ যে এইটো আমাৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকৰ সভাই যদি ডিচিশ্যন দিয়ে পুনৰ, আমি যিটো পঠাইছিলোঁ যে নাই এইটো বোলে কণ্টেষ্ট কৰিব লাগিব, তেতিয়াহ'লে আমি সেই নিৰ্দেশনাও মানিব লাগিব। যদি কয় যে নহয় তাত আমি সমৰ্থন প্ৰকাশ কৰিব লাগিব আৰু বেলেগ ক'ৰবাত যদি তেওঁলোকে দিয়ে তেতিয়াহ'লে তাত আমি মানি ল'ব লাগিব, যি নিৰ্দেশনা দিব। বাকীকেইটা সমষ্টিৰ ক্ষেত্ৰতো একেই কথা, আমি হয় কাজিৰঙা দিয়ক নতুবা মানে লখিমপুৰ ৰোড দিয়ক, এইটো আমাৰ দাবী আছিল। আৰু আপোনালোকক প্ৰাৰ্থী হয় হয় নিশ্চিতভাৱে আমি যিকোনো এটাত আমি প্ৰক্ষেপ কৰিব বিচাৰিছোঁ। মই পুনৰ কৈছোঁ যে ৰাষ্ট্ৰীয় নেতৃত্বই যি নিৰ্দেশনা দিব সেইটোৱে হ'ব। আনকি মই এইটো কথাও ক'ব বিচাৰিছোঁ, কংগ্ৰেছে আমাৰ য'ত আমাৰ বেচ থকা যিবিলাক ৰাজ্য ইনক্লুডিং তেলেংগানা, মণিপুৰ, ছত্তীশগড়কে আদি কৰি বিভিন্ন ৰাজ্য আছে বা ঝাৰখণ্ড, বিহাৰ, ঝাৰখণ্ড, এই ৰাজ্যবিলাকতো আমাৰ একেই অৱস্থা হৈছে। গতিকে এই ৰাজ্যবিলাকতো যদি মানে নহৈ পৰা এটা লাইনত যায় CPI, কেৱল আমাক মানে সমৰ্থন কৰাৰ স্বাৰ্থতে আমি কেৱল থাকিব লাগে, এই কথাটো কেতিয়াও হ'ব নোৱাৰে। আমিতো কংগ্ৰেছ পাৰ্টি কৰা নাই, আমি কমিউনিষ্ট পাৰ্টি কৰিছোঁ। গতিকে লৈ কিবা কাৰণত যদি ডিচিশ্যন দিয়া নাই ইয়াতো খেলিব লাগিব যোৰহাটত, তেতিয়াহ'লে আমি বাধ্য মানিবলৈ বাধ্য। আমি কংগ্ৰেছক বিবেচনা কৰিবলৈ কৈছোঁ। আৰু এয়া আছিলে কংগ্ৰেছ CPIৰ ৰাজ্যিক সম্পাদক কনক গগৈ ভাষ্য। তেওঁলোকে আচলতে 14টা লোকসভা সমষ্টিৰ ভিতৰত তেওঁলোকে অন্ততঃ 2টা বা 1টাত হ'লেও তেওঁলোকক এৰি দিয়াটো তেওঁলোকে বিচাৰিছিলে, কিন্তু বিৰোধী ঐক্যমঞ্চৰ তৰফৰ পৰাও সেয়াই বিচাৰিছিলে, কিন্তু কংগ্ৰেছে তাকে নকৰি তেওঁলোকে 12টাতেই প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ বাবে ইতিমধ্যে তালিকা প্ৰকাশ কৰিছে, যাক লৈ বৰ্তমান অসন্তুষ্টি প্ৰকাশ কৰিছে CPI।